হাই গাইজ, পুনৰ স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। বৰ্তমান ময়ো ভালেই আছো আৰু এফালে যাবলৈ অকণমান ৰেডি হ'ব লাগিব আৰু। তাৰ আগতে মানে একচুৱেলি হাজবেণ্ড আহি পোৱাহি নাই, সেইকাৰণে ভাবিলোঁ তাৰ আগতে অকণমান মানে ভিডিঅ'কে বনাই লওঁ, যিহেতু ভিডিঅ' বনোৱা হোৱা নাইকিয়া ন। মই সেইদিনাখনো ক'লোঁ আৰু দুদিনমান আকৌ ৰ'ব লগা হৈ গৈছে, তো লাহে লাহে গম পাব কিয় ৰ'ব লগা হৈ গৈছে, তেতিয়া আপোনালোকে নিশ্চয় বুজিব। আৰু সেইটো কাৰণে মই মানে ইমান হেৰি কৰি থকা নাই আৰু, যে আপোনালোকে নিশ্চয় বুজি পাব কিয় বনাব পৰা নাই। আচলতে লেপটপটো বেয়া হ'ল মানে কিবা কিবি হৈ থাকে মাজে মাজে, সেইবোৰতো আৰু হ'বই আৰু। তো সেইখিনি মানে ঠিক কৰিব পাৰোঁ, কিন্তু এতিয়া মানে কি হৈছে, মইতো পৰা নাই, মোৰ হাজবেণ্ডেও মানে তেওঁ ঠিক ঠাক কৰিবলৈ ট্ৰাই কৰিছে, মানে অলপ ময়ে বেয়া কৰিলোঁ আচলতে, কিন্তু পৰা নাই। তেওঁৰ ফ্ৰেণ্ড এজনে ঘৰত আহিম বুলি কৈ আছে, তেওঁ টাইম দিব পৰা নাই। তো ভাবিলোঁ যে নাই, এনেকৈ এনেই পৰি থকাতকৈ মানে দুজনে গৈ পেলাই ঠিক কৰি লৈ আহোঁ। তো মানে ক'লেই আহোঁ, তেওঁ ক'লে হ'ব সোনকালে আহি যাবা, আৰু তেতিয়া মই ক'লোঁ সোনকালে আহি যাবা, তেওঁ ক'লে হ'ব আৰু আহিব তেওঁ। তো মই অকণমান ৰেডি হওঁ, তো লেপটপটো ভাল কৰিব পাৰিম নে নোৱাৰিম নে চাই থাককচোন বাৰু। আৰু তাৰ লগতে এটা কথা কওঁ, এনেকৈ লেপটপ যদি বেয়া হয় মানে সৰু সুৰা কিবা কিবি, আপোনালোকে ঘৰতে ঠিক কৰেনে বা এনেকৈ য'ত মানে ঠিক কৰে তালৈ লৈ যাবলৈ বিচাৰেনে? মই আকৌ আচলতে য'ৰ পৰা কিনিছিলোঁ, মই গুৱাহাটীৰ ডাটা মেনশ্যনৰ পৰা কিনিছিলোঁ, তো মই কিন্তু তালৈকে লৈ যাওঁ আৰু তাতে মোক ঠিক কৰি দিয়ে তেওঁলোকে। আৰু কিন্তু এইবাৰ এওঁ কৈছে যে ইমান দূৰ নাযাওঁ, অলপ মানে ক'ৰবাত এনেকৈ ওচৰত পালে ঠিক কৰি ল'ব পাৰিম বা তোৰ ইমান টেনশ্যন ল'ব নালাগে। তো ঠিক আছে, চাই থাকোঁ মানে, চৰি চাই থাকোঁ নহয় মানে চাই লওঁচোন, মানে ক'ৰবাত ওচৰত যদি তেনেকৈ পাই যাওঁ ঠিক কৰিব পাৰোঁ আৰু মোৰে ভাল, কাৰণ আমি ইয়াৰ পৰা আকৌ উলুবাৰী যাব লাগিব, অলপ দূৰ হয় ন, তাৰপৰা আকৌ মানে ৰিটাৰ্ণ হ'ব লাগিব। তো সেইটো কাৰণে ভাবিছোঁ কি নাই, যদি ওচৰতে তেনেকুৱা ক'ৰবাত পাই যাওঁ চান্সটো ঠিক কৰি ল'লে। আৰু মানে মোৰ এইটো ভয় লাগি আছে, ঠিক নহ'লে মোৰ বহুত প্ৰব্লেম হ'ব, এইফালে মোৰ ঘৰৰ পৰা মানে মোৰ মাৰ ঘৰৰ পৰা মা গালি পাৰিব, এইফালে হাজবেণ্ডৰতো খং উঠি আছে, চবৰে খং উঠি আছে, আৰু মোৰ মনটো একদম মানে কিবা হৈ আছে, মানে ইমান ঠিক নহ'ব, বিকজ মানে এইটো বহুত বছৰ হ'ল, তো এটা মানে কিবা এটা মানে এটাচমেণ্ট আছে ন, তো বহুত বেয়াও লাগিছে। যি নহওক, কিন্তু এওঁ কৈছে যে ঠিক হ'ব আৰু, নহ'লে আৰু কি হ'ব আৰু, মোৰ বহুত বেয়া লাগিব ন। তো চাই থাককচোন বাৰু আমি ঠিক কৰিব পাৰিলোঁ নে নোৱাৰিলোঁ নে, কি কৰিম কি নকৰিম। এয়া আমি আহি পালোঁ য'ত নেকি লেপটপ ঠিক কৰিম, সেই কম্পিউটাৰ ৰিপেয়াৰিং চেণ্টাৰটো। আৰু ইয়াত অকল লেপটপ বা কম্পিউটাৰ ঠিক কৰাই নহয়, ইয়াত তাৰ ভিতৰৰ যিবোৰ পাৰ্টছ সকলোবোৰ পোৱা যাব, আৰু লগতে ইয়াতে বেলেগ বহুত বস্তুও পোৱা যায়। এয়া ময়ো অলপ দেখাই দিলোঁ কি কি প্ৰব্লেম আছে, আৰু এয়া মোৰ হাজবেণ্ডে চাই আছে। আচলতে এটা আমি মডেম ল'ব বিচাৰিছোঁ আৰু কিবা কিবি এনেকৈ অলপ কিবা কানেকশ্যন এনেকৈ ল'ব বিচাৰিছিলোঁ, সেইকাৰণে তেওঁ ভালদৰে চাই লৈছে আৰু বুজি লৈছে কেনেকৈ কি কৰিব। একচুৱেলি তেওঁ আছে গতিকে তেওঁ ভালদৰে জানে কেনেকৈ কি কৰিব লাগে, তথাপিও মানে চাইছে আৰু সুধিছে ভালদৰে ডিটেইলছত, নহ'লে পিছত আকৌ কিবা প্ৰব্লেম থাকিব পাৰে ভালকৈ নুসুধিলে নকৰিলে। লেপটপ ঠিক হোৱাত কিবা দুটামান বস্তু লৈ ঘৰলৈ গুচি আহিলোঁ। গুড আফটাৰনুন গাইজ, কালি অকণমান দেৰি হ'ল আৰু একদম টায়াৰ্ড হৈ গ'লোঁ, সেইকাৰণে মানে আহি পেলাই আৰু ভিডিঅ' নকৰিলোঁ। তো আজি অকণমান কৰিম বুলি ভাবিছোঁ, কালিৰ কথাটো অকণমান কৈ দিওঁ বুলি ভাবিছোঁ। আচলতে কালি আমি যিহেতু মানে ওচৰতে হেৰি হৈ আছে, অলপ মানে ৰাস্তাৰ কাম চলি আছে, সেইটো কাৰণে অলপ মানে উৎপাত হৈ আছে। আৰু যি নহওক, মানে কালি আমি য'ত গৈছিলোঁ সেইখন হৈছে উলুবাৰী, মানে যিখন আমি কম্পিউটাৰ ৰিপেয়াৰিং চেণ্টাৰ তাত গৈছিলোঁ, আৰু সঁচাকৈয়ে বহুত মানে ভাল পালোঁ মই তালৈ গৈ পেলাই। আগতেও মই বেলেগত গৈছোঁ, কিন্তু কথাটো হৈছে ইয়াতে গৈ পেলাই মই অলপ ভাল পাইছোঁ বুলি কিয় কৈছোঁ, একদম মানে খুব কম সময়ত, মানে হাফ এন আৱাৰো হোৱা নাইকিয়া, ইমান কম সময়তে মোৰ কামটো তেওঁলোকে কৰি দিলে। আৰু তেওঁলোকৰ সঁচাকৈ ক'ব গ'লে তেওঁলোকৰ যিটো মানে বিহেভিয়াৰ হওক বা তেওঁলোকে কামবোৰ যেনেকৈ ধুনীয়াকৈ কৰি দিছে, ইমান টাইম লোৱা নাই আৰু বস্তুটো নোৱাৰোঁ বুলিও কোৱা নাই, খুব ভাল লাগিলে। মানে বেলেগ কিছুমানত চাইছোঁ অলপ মানে কথাখিনি মানে মোৰ ইমান হেৰি লগা নাই, মানে বেলেগ দুই এখনত আগতে সোধা মানে সুধিছিলোঁ, কিন্তু যেতিয়া এতিয়া মানে তেওঁলোকে একদম নোৱাৰিম বুলি কোৱা নাই আৰু পাৰিলে, আৰু মোৰ ভাল লাগিছে যে ইমান বছৰীয়া এটা লেপটপ মই মানে একো মানে কেতিয়াবা এনেকুৱা হৈ যায় ন, সেইটো খুব কম দামত মই বিকি দিব মানে চেল কৰিবলগীয়া নহ'লে, আৰু
বস্তুটো এনেকুৱা হৈছে, মোৰ খুব মানে কি ক'ম, মানে দুখ লাগি আছিলে ন, তো এতিয়া মানে এনেকুৱা ভাল লাগিছে আৰু, যাতে মই বস্তুটো কিবা খুব কম দামত বেলেগক মই চেল কৰিবলগীয়াও নহ'লে, বা ঘৰতো মোৰ এনেই পৰি নাথাকে, এটলিষ্ট কিবা এটা নহয় কিবা এটা কামত আহি থাকিব, আৰু মোৰ এটা মৰমৰ বস্তু নহয় জানো, চ' মৰমৰ বস্তুটো এনেই পেলাই দিয়া, এনেই বেয়া কৰি ঘৰত মানে পেলাই দিয়া মানে কি পেলাই ৰখা হয় ন, তো বা বেলেগক তেনেকৈ খুব কম হেৰিয়াত দি দিয়া, আৰু বেচা কথা ভবাও নাই, কিন্তু কেতিয়াবা এনেকুৱা হৈ যায় যে কি কৰিম মানে এনেই পৰি থকাতকৈ, কিছুমানে তেনেকৈও কয় ন যে এনেই পৰি থকাতকৈ মানে চেল কৰি দিয়ে, এটলিষ্ট কিবা এটা ওলাব, কিন্তু মোৰ মানে কি ক'ম অন্তৰখনে মানা নাই, কিন্তু এতিয়া যি নহওক ভাল হ'ল, সঁচাকৈ খুব ভাল লাগিছে, আৰু আপোনালোককো কৈছোঁ, এইটো মানে যিখন আমি কম্পিউটাৰ ৰিপেয়াৰিং চেণ্টাৰ সেইখনৰ নামটো হৈছে CAS কম্পিউটাৰ ৰিপেয়াৰিং চেণ্টাৰ, মই আকৌ কৈ দিছোঁ CAS কম্পিউটাৰ ৰিপেয়াৰিং চেণ্টাৰ, এইখন হৈছে গুৱাহাটীৰ উলুবাৰীত, আৰু আপোনালোকে তালৈ আহিব পাৰে, তাত বেলেগ কম্পিউটাৰৰ মানে কিবা কিবি পাৰ্টছ যদি লাগে সেইবোৰো পাব, আৰু আৰু বহুত কিবা কিবি তাত আছে মানে, গতিকে আপোনালোকে তালৈ আহিব পাৰে, আৰু তেওঁলোকে একদম খুব কম দামত মোক মানে খুব কম সময়ৰ ভিতৰতে আৰু খুব কম দামত তেওঁলোকে মোক কামটো কৰি দিলে, সঁচাকৈ খুব ভাল লাগিলে, আৰু সেইকাৰণে তেওঁলোকক মই পুনৰ মানে থেংকছ জনাইছোঁ, থেংকছ বুলি কৈছোঁ আৰু ইয়াৰ পৰাই তাৰ লগালগটো কৈছোঁ, ইয়াৰ পৰাও কৈছোঁ, গতিকে আপোনালোকৰ যদি কিবা তেনেকুৱা কাম আছে তালৈ আহিব পাৰে আপোনালোকে, তেওঁলোকে একদম খুব কম সময়ত আৰু খুব বিশেষকৈ কথাটো হৈছে খুব কম দামত তেওঁলোকে কৰি দিব কামটো, আৰু এতিয়া সেইটো এটা প্ৰব্লেম চল্ভ হৈছে, আৰু বাকীটো মই কৈয়ে আছোঁ যে এনেকুৱা গুড নিউজ বা কিবা এটা আছে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ, তো সেই বস্তুখিনি লাহে লাহে মানে শ্বেয়াৰ কৰিম আৰু, আৰু কথাটো হৈছে কি মোৰ ষ্টেণ্ডডাল মানে আনি দিছিলে, সেই ষ্টেণ্ডডাল মানে মোৰ এতিয়ালৈকে ঠিক ঠাক কৰা হোৱা নাই মানে, মানে কৰিছিলোঁ কিন্তু কিবা এটা প্ৰব্লেমৰ কাৰণে, প্ৰব্লেমটো মই এতিয়া মানে নকওঁ, সেই বস্তুখিনিকে মানে অলপ মানে কি ক'ম ছাৰপ্ৰাইজ আছে মানে, যে আপোনালোকক কথাখিনি ক'ব লাগে, আৰু যেতিয়া ক'ম মানে তেতিয়া আপোনালোকৰ হাঁহিও উঠিব যে ইমান দিনৰ পৰা এনেকৈ এনেকৈ কৈ আছে, ক'ম ক'ম জানিব জানিব, কিন্তু একেবাৰতে গম পাব আৰু, ক'ম আৰু বেছি টাইম নাইকিয়া ক'বলৈ, ক'ম আৰু মই কথাখিনি, কিন্তু এওঁ মানে ঠিক কৰি দিয়া নাই, ঠিক কৰিব মই নিজেও পৰা নাই, তো ঠিক কৰি দিলে তেতিয়া মোৰ ভিডিঅ'বোৰ বনাব আৰু ইমান প্ৰব্লেম নহয়, ৰেগুলাৰ বনাবলৈ পাৰিম, ৰেগুলাৰ মানে সেইটোৱে আৰু, তেনেকৈ মই দিবলৈ চেষ্টা কৰি আছোঁ বা চেষ্টা মানে পৰা যাব আৰু তেনেকৈ, তো আৰু আজিও আমাৰ কিবা এটা আছে, সেই বস্তুটো ইমান মানে ডিটেইলছত নকওঁ, তথাপি অকণমান আৰু তেওঁলোক অকণমান উলিয়াই নিম বুলি কৈছে, আৰু তাৰ বাহিৰেও আমাৰ কিবা কিবি কাম আছে আৰু সেইবোৰ ইমান দেখাই থকা নাই, আৰু কালি তাৰমানে কি হৈছে আমি অকণমান দেৰিও হ'ল, ক'তো একো যোৱা কৰা নহ'ল, তেতিয়া মোৰ মানে অকণমান কিবা এটা যোৱাৰ প্লেন এটা আছিলে, আজি এওঁ কৈছে নাই আজি তোমাৰ সেইটো মানে কথাটো আজি ৰাখিম বাৰু, ঠিক আছে চাওঁচোন আজি তেওঁ কি কৰে আহি পেলাই, ৰাখেনে নাৰাখেনে কি কৰে, তো শেষলৈকে ভিডিঅ'টো চাই থাকক, আৰু পুনৰ কৈছোঁ যিসকল নতুন ভিউৱাৰ্ছ হয় তেওঁলোকে যাতে মোৰ ভিডিঅ'টো চাই আৰু লগতে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে, কিয়নো আপোনালোকৰ এটা এটা ছাবস্ক্ৰিপশ্যনে মই মানে ছাবস্ক্ৰিপশ্যন পালে মই বুজিম যে মানে আপোনালোকে ছাবস্ক্ৰাইব যেতিয়া কৰিব মই বুজিম যে সেই ছাবস্ক্ৰিপশ্যনটোৰ দ্বাৰা মোৰ এনেকুৱা এটা মানে উৎসাহ আহে, হয় আমাৰো কিবা প্ৰফিট নোহোৱাকৈ নাথাকে সেইটো পিছৰ কথা, কিন্তু ফাৰ্ষ্টতে আমাৰ কি হ'ব মানে সেইটো এটা উৎসাহ অনুপ্ৰেৰণা আৰু এটা মৰম আশীৰ্বাদ পোৱা যায়, গতিকে আশা কৰিছোঁ বা ৰিকুৱেষ্টো কৰিছোঁ যাতে আপোনালোকে যিসকল নতুন ভিউৱাৰ্ছ তো তেওঁলোকে যাতে মোৰ ভিডিঅ'টো চাই পেলাই প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে, আৰু কিন্তু এটা কথা কওঁ কেতিয়াবা মানে এনেকুৱা হয় মইতো একদম ইমান মানে হেৰি নহয় ন যে আগৰ পৰা বহুত বছৰৰ পৰা মই মানে এইটো ভিডিঅ' কৰিছোঁ, কেতিয়াবা মোৰ কিবা ভুল হ'ব পাৰে কিবা কিবা খেলি মেলি কৰিছোঁ ভুল হৈছে, তো প্লিজ আপোনালোকে যাতে কমেণ্ট বক্সত কমেণ্ট কৰি জনায়, আৰু যদি আপোনালোকে মোৰ লগত কথাখিনি মানে পাতে বা আপোনালোকৰ কমেণ্টছৰ যোগেদিয়েতো মই গম পাম ন যে মই কিবা শুদ্ধ কৰিছোঁ নে ভুল যদি কৰিছোঁ, কেতিয়াবা চাওক মানুহ মাত্ৰেই ভুল হ'ব পাৰে ন, চ' গতিকে প্লিজ আপোনালোকে সেই বস্তুখিনি যদি মোক সোঁৱৰাই দিয়ে মই শুধৰাবলৈ মই চেষ্টা কৰিম, আৰু তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকক, আৰু মইতো কৈছোঁ সেই বস্তুটো নাপাহৰিব, তেতিয়াহ'লে চাওকচোন বাৰু ভিডিঅ'টো শেষলৈকে,
মই যে কৈছিলোঁ কিবা এটা তেওঁ ক'ৰবালৈ অনা কথা আছিলে বুলি, আচলতে আমাৰ ওচৰতে থকা এখন ভাল ৰেষ্টুৰেণ্ট, মানে ডাঙৰেই হয় ৰেষ্টুৰেণ্টখন আৰু বহুত ভাল হয়, তালৈ অহা কথা আছিলে। আৰু আমি আগতেও আহিছোঁ, কিন্তু মানে বেলেগ কিবা বস্তু খাম বুলি আহিছিলোঁ, কিন্তু কি হয় মই আহি পোৱাৰ পিছত সদায় মানে এনেকুৱা হয়, মোৰ বাটাৰ পনীৰ মচালা আৰু নান এইকেইটা বস্তুৱে খাব মন যায়। চ' হাজবেণ্ডে সেইটোৱে অৰ্ডাৰ দিলে আৰু আমি তাৰ বেলেগ মানে একো নাখালোঁ, আৰু তেওঁ যিটো তেওঁ প্ৰমিছ মানে কৰিছিলে সেইটো তেওঁ ৰাখিলে। চ' মই বহুত হেপ্পী। আৰু এনেদৰে আমাৰ সন্ধিয়াটো খুব সুন্দৰভাৱে আমি পাৰ কৰিলোঁ, আৰু আশীৰ্বাদ কৰিব সদায় যাতে এনেদৰে আমি মিলিজুলি থাকিব পাৰোঁ ভৱিষ্যতলৈকে।